বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ দুৰ্গা পূজাক লৈ কঠোৰ হৈছে আৰক্ষী ৰাস্তা বন্ধ কৰি পূজা পাতিলে পূজাৰ প্ৰতিমা লৈ আহিব আৰক্ষী বুলি এতিয়া হুংকাৰ দিয়া দেখিবলৈ পোৱা গৈছে লগতে কেবাটাও নীতি নিয়ম এতিয়াৰ পৰা পালন কৰিব লাগিব পূজা কমিটিসমূহে ৰাগিয়াল বস্তু হেৰণ কৰি ৰাজপথত উদ্ভণ্ডালি সহ্য কৰা নহ'ব বিসৰ্জনৰ নামতো কোনো উদ্ভণ্ডালি সহ্য কৰা নহ'ব বুলি সকিয়নি দিছে এতিয়া আৰক্ষী আৰক্ষীৰ প্ৰশাসনৰ পৰা অনুমতি লৈহে পূজা পাতিব পাৰিব পূজা কমিটিসমূহে আৰু কেবাটাও নিয়ম এতিয়াৰে পৰা মানি চলিব লাগিব পূজা কমিটি সমূহে আৰু কি কি নিয়ম আছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম দুৰ্গা পূজাক লৈ কঠোৰ হৈছে আৰক্ষী এটা ডাঙৰ খবৰ অতিকে গুৰুত্বপূৰ্ণ খবৰ পূজা যিহেতু সমাগত দুৰ্গা পূজাক লৈ এতিয়া ৰাজ্যজুৰি উখল মাখল পৰিৱেশ তাৰ মাজতে প্ৰশাসনৰ কেইবাটাও নীতি নিয়ম ৰাস্তা বন্ধ কৰি পূজা পাতিলে পূজাৰ প্ৰতিমাই উঠাই লৈ যাম বুলি কৈছে আৰক্ষীয়ে ৰাগিয়াল বস্তু হেৰণ কৰি ৰাজপথত উদ্ভণ্ডালি সহ্য কৰা নহ'ব বুলি উল্লেখ কৰিছে কোনোবাই যদি উদ্ভণ্ডালি কৰে পূজাৰ বতৰত তেনেহ'লে সহ্য কৰা নহ'ব বিসৰ্জনৰ নামতো কোনো উদ্ভণ্ডালি সহ্য কৰা নহ'ব আৰক্ষীয়ে সহ্য নকৰে দয়া নাই ক্ষমা নাই নীতি অৱলম্বন কৰিব আৰক্ষীয়ে আৰক্ষী প্ৰশাসনৰ পৰা অনুমতি লৈহে পূজা পাতিব পাৰিব পূজা কমিটিসমূহে আৰু এনেদৰে কঠোৰ নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছে বেলেগক অসুবিধা দি বেলেগক হাৰাশাস্তি কৰি পূজা পালন কৰিব নোৱাৰিব পূজা কমিটিসমূহে আৰু ৰাগিয়াল বস্তু সেৱন কৰি ৰাস্তাত কোনো উদ্ভণ্ডালি কৰিব নোৱাৰিব এটা ডাঙৰ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ পূজাক লৈ নতুনকৈ এছ অ পি উচ্চ স্বৰত কোনেও বজাব নোৱাৰিব মাইক স্পীকাৰ লাউড স্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব উচ্চ স্বৰত সেই কথাও উল্লেখ কৰা হৈছে পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে মাইকৰ শব্দ 55 ডেচিবেল হ'ব লাগিব 55 ডেচিবেল হ'ব লাগিব আৰু সন্ধিয়া ছয় বজাৰ পৰা নিশা 10 বজালৈকে 45 ডেচিবেল হ'ব লাগিব মাইকৰ শব্দ আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে সেৱা কৰিব সেয়া পৰীক্ষা কৰিব সেয়া পৰীক্ষা কৰি থাকিব বুলি উল্লেখ কৰিছে বিশেষ যন্ত্ৰৰ জৰিয়তে পূজা মণ্ডপত বৈদ্যুতিক বিজুতি হ'লে পূজা কমিটি দায়ী হ'ব বুলিও উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে যদিহে বৈদ্যুতিক বিজুতি হয় তেনেহ'লে পূজা কমিটি দায়ী হ'ব আৰক্ষীয়ে দিয়া পথেৰেহে বিসৰ্জন দিবলৈ যাব পাৰিব বিসৰ্জনক লৈও আৰক্ষীৰ এই নিৰ্দেশনা দুৰ্গা পূজাত বিশেষ ব্যক্তিক নিমন্ত্ৰণ দিলে ওচৰৰ আৰক্ষীক আগতীয়াকৈ খবৰ দিব লাগিব স্থানীয় আৰক্ষীক আগতীয়াকৈ জনাব লাগিব গুৱাহাটী পূজা কমিটিৰ বিষয়ববীয়াৰ সৈতে মহানগৰ আৰক্ষীৰ বিশেষ বৈঠক আৰু এই বিশেষ বৈঠকতে কেইবাটাও কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছে এইবাৰ কেইবাটাও নীতি নিয়মৰ মাজেৰেহে পূজা পাতিব পাৰিব পূজা কমিটিৰ সমূহে এটা ডাঙৰ খবৰ মতো জনাইছোঁ প্ৰথমে আমি অনুৰোধ কৰিম বুলি উল্লেখ কৰিছে আৰক্ষীয়ে তাৰ পাছত বুজাম আৰু যদি নুবুজে তাৰ পাছতে আমি ব্যৱস্থা গ্ৰহণ কৰিম আইনী ব্যৱস্থা হাতত ল'ম বিদ্যুৎ ব্যৱস্থাৰ ক্ষেত্ৰতো এ পি ডি চিলৰ চাৰ্টিফিকেট লৈ কাম কৰিব লাগিব যদিহে বৈদ্যুতিক পৰিঘটনাৰ সন্মুখীন হয় তেনেহ'লে দায়ী হ'ব পূজা কমিটি লগতে কৈছে প্ৰথম অনুৰোধ কৰিম তাৰ পাছত বুজাম আৰু নুবুজিলে আমি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিম আমি কাকো গ্ৰেপ্তাৰ কৰি সুখী নহয় কিন্তু উদ্ভণ্ডালি কৰিলে আমি বাধ্য হ'ম গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষীক বেয়া পালেও আপোনালোকে একো কৰিব নোৱাৰে বুলি হুংকাৰ বা মন্তব্য এতিয়া চি পি এৰ চিটি পুলিচৰ তৰফৰ পৰা কোৱা হৈছে এই কথা যান বাহন আৰক্ষীয়ে দিয়া নিয়ম মতেহে প্ৰতিমা বিসৰ্জন দিব পাৰিব প্ৰতিমা বিসৰ্জনক লৈও এতিয়া আৰক্ষীৰ বা প্ৰশাসনৰ কঠোৰ নিৰ্দেশ আৰক্ষীৰ প্ৰশাসনৰ সৈতে পূজা কমিটিৰ বৈঠক আৰু পূজা কমিটিৰ বৈঠকৰ অন্ততেই আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে এই কথা আৰু পূজা কমিটিক কঠোৰ সকিয়নি দিছে মহানগৰ আৰক্ষী আয়ুক্তই পূজা কমিটিক এই কঠোৰ সকিয়নি বা নিৰ্দেশনা চোৰ ডকাইতৰ পৰা সতৰ্ক থাকিবলৈ এতিয়া মহানগৰবাসীক আহ্বান জনাইছে আৰক্ষী আয়ুক্তই চোৰ ডকাইত বা অন্যান্য যিসকল লোকে অপৰাধজনিত কাম কৰে সেইসকল লোকৰ পৰা আৰু সাৱধানে থাকিবৰ বাবে আহ্বান জনাইছে ৰাস্তা বন্ধ কৰি যদি পূজা পাতে তেনেহ'লে পূজাৰ প্ৰতিমা লৈ আহিব আৰক্ষীয়ে পূজাৰ প্ৰতিমা উঠাই লৈ আহিব বুলি উল্লেখ কৰিছে আৰু প্ৰত্যেকখন পূজা কমিটিয়ে এতিয়াৰে পৰা এন অ' চি ল'ব লাগিব প্ৰথমে আবেদন কৰিব লাগিব অনুমতি ল'ব লাগিব আৰু প্ৰশাসনৰ অনুমতি লৈহে আৰক্ষীৰ প্ৰশাসনৰ অনুমতি মৰ্মেহে পূজা পাতিব পাৰিব বুলি উল্লেখ কৰিছে এতিয়া পূজা কমিটিসমূহে আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে পূজাক লৈ দুৰ্গা পূজা যিহেতু সমাগত আৰু দুৰ্গা পূজাক লৈ কেইবাটাও নীতি নিৰ্দেশনা জাৰি কৰা হৈছে তাৰে ভিতৰত কেতবোৰ অতিকে গুৰুত্বপূৰ্ণ কেইবাটাও নীতি নিৰ্দেশনা হৈছে সেয়া হৈছে এ পি ডি চিলৰ চাৰ্টিফিকেট ল'ব লাগিব আৰু স্বেচ্ছাসেৱক নিযুক্ত কৰিব লাগিব ৰাগিয়াল বস্তু সেৱন কৰি ৰাস্তাত যদি যিসকলে উদ্ভণ্ডালি কৰে তেখেতসকলৰ বিৰুদ্ধে আৰক্ষীয়ে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব উচ্চ স্বৰত কোনেও বজাব নোৱাৰিব মাইক লাউডস্পীকাৰৰ ক্ষেত্ৰতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে সময়সীমা বান্ধি দিয়া হৈছে পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে মাইকৰ শব্দ 55 ডেচিবেল হ'ব লাগিব আৰু সন্ধিয়া ছয় বজাৰ পৰা নিশা 10 বজালৈকে 45 ডেচিবেল হ'ব লাগিব মাইকৰ শব্দ এই কথাও কোৱা হৈছে এটা
ডাঙর খবর প্রদূষণ নিয়ন্ত্রণ বোর্ডে সেয়া পরীক্ষা করব বিশেষ যন্ত্রের জড়িয়ে সেই কথা উল্লেখ করা দেখ পাওয়া গেছে। আর এনেদরে আজির দিনট মহানগরী কেবাখনো পূজা কমিটির বিষয়ববীয়ার সঙ্গে বৈঠক উপস্থিত হল, বৈঠক মিলিত হল সিপি মহানগর আরক্ষী আয়ুক্ত আর তার পাছতে এনেদরে নির্দেশনা দিয়া দেখ পাওয়া গেছে। শান্তি সম্প্রীতি বজায় রাখবরই সুরক্ষাজনিত স্বার্থর বাবে এনেদরে এতিয়া পূজা কমিটি সমূহলৈ এই বিশেষ নির্দেশনা সিটি পুলিশের আর আরক্ষী আয়ুক্তর মহানগর আরক্ষী আয়ুক্তর মন্তব্য আমার হাতত আছে, আমি সেই মন্তব্য এই মুহূর্তে আগবার চেষ্টা করি। ছটা বজার রাতে দশটা বজালে আমি মাইক বজাম ডর সেই ভকুটো দি তার শব্দর লিমিট হব 55 ডেসিবেল ডিবি। এটা সেই ডেসিবেলটা কেন করব আমার হাতত যন্ত্রটা নাই, প্রদূষণ নিয়ন্ত্রণ বোর্ডের হাতত কিন্তু যন্ত্রটা আছে। এটা আমার কানে আমি গম পাবো যে শব্দ আমার কানে গ্রহণ করব পারে সেই তিনি শব্দ বজালে ডেসিবেলের ভিতরতে থাকি। এই যেহেতু সুপ্রিম কোর্টের ডাইরেকশন আমি মানিবলে বাধ্য আর রাতে দশটা বজার পিছত রাতেপা ছটালেক তার লিমিটটা দিয়েছে 45 ডেসিবেল, দিনের 55 রাতের 45। এটা 45টা কেন মেনটেন করব সেই ভকুটো বন্ধ করে যদি সাউন্ড বক্সটা পূজার প্যান্ডেলের ভিতরতে চলায় তাহলে সেই লিমিটের ভিতরতে থাকিব, তাতকে বেশি যন্ত্রর প্রয়োজন নাই। এটা এইটো কিয় দরকারি? মহালয়ার দিনা রাতেপা মই কই দিছো কোনখন ঠাই সানমারি থানার এখন বিশেষ পূজা কমিটির রাতেপা মহালয়ার নামত মাইক লগাই গোটে অঞ্চলটা দূষিত করে পেলাইছে ইমান বেশি উচ্চ স্বর। আর সেই অঞ্চলত থাকা বয়সস্থ কিছু ব্যক্তিয়ে আমার থানাত ফোন করে করে হাইরানি করে দিয়েছে যে আমি থাকিব পৰা নাই। আর শেষত আমার থানার পৰা পুলিশে গৈ সেই পূজা কমিটির বিষয়বীয় কবলগা হয়েছে যে আপনাদের এটা বন্ধ কর। আর পুলিশের যেটা হস্তক্ষেপ হল সেই পূজা কমিটির লগত জড়িত কোনো ব্যক্তিয়ে আজিকালি তো খুব সহজ মোবাইলটা উঠাব সোশ্যাল মিডিয়াত লিখিব সবে একো একোজন বিজ্ঞ আমি তাত লিখেছে যে পূজা আমার উৎসব আমি পালন নকরিম নাকি বছর এবার হে সকলে পূজা পালন করিব সকলে উৎসব পালন করিব কিন্তু বেলেগক অসুবিধা দি নহয় উৎসব পার্বণ পালন করক রেসপন্সিবিলিটি। আমি প্রথম অনুরোধ করে চাম আমি কাকো আঘাত দিব নিবিচার তারপর বুঝাই চাম তাতো যদি তেওঁলোকে কিছু নিয়ম ভঙ্গ করেছে তেতিয়াহলে আমি আইনের আশ্রয় লো আর সেই আইনের আশ্রয় ললে পিছত আমাক বেয়া নাপাব আর বেয়া পালে একো করব নোৱাৰে আপনাদের। সেই কারণে মই সকলকে অনুরোধ করেছো যাতে আপনাদের পূজা পালন করতে শব্দ নিয়ন্ত্রণ কর। আর মই দিগন্ত বড়া হিসেবে মোক বেয়া পাওক বেলেগ কথা কিন্তু মই যেতিয়া আরক্ষী আয়ুক্ত হিসাবে ইয়াত আপনাদের সম্মুখ থিয় হয়েছো তেতিয়াহলে মই কিছু কাম করবলে বাধ্য। মই অকল পূজা কমিটির বিষয়ববীয়ার আনন্দ উৎসব এনশিওর করবলগী থকা নাই, মই সেই অঞ্চল থাকা বাকি বাসিন্দা সকলের সুবিধা অসুবিধাও চাব লাগে। রাতেপা ছটা বজার রাতে দশটা বজালে আমি মাইক বজাম ডর সেই ভকুটো দি তার শব্দর লিমিট হব 55 ডেসিবেল।